অকলিও যাবন্দই কাকতে রবি গই, অকলিও যাবন্দই বিহুরে তলি তৈ, অকলিও যাবন্দই কাকতে রবি গই বিহুরে তলিতে, তোকেনে দেখিলে ফুলর স্বপ্ন ফুটে, ফুলর স্বপ্ন ফুটে মু। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সাগৰ নীলৰ নিজা এলবাম বৰলুইত, আৰু এলবামখনৰ গোটেইকেইটা গীতেই খুব ধুনীয়া হৈছে। তাৰে দুটি গীত যৌৱনদৈ আৰু মামণি, যি দুটা গীতত মই কণ্ঠদান কৰিছোঁ। আৰু আশা কৰোঁ অসমৰ ৰাইজে গীতকেইটা খুব ধুনীয়াকৈ আঁকোৱালি লয়, আদৰি লয়, মৰম দিয়ে, আৰু যাতে ভাল ভাল কাম কৰি আমি কৰি যাব পাৰোঁ। আশা কৰিছোঁ সকলোৱে গীতবোৰ শুনিব বা শ্বেয়াৰ কৰিব। ধন্যবাদ।